মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অইল ইণ্ডিয়া লিমিটেডৰ অন্তৰ্গত অইল দীক্ষা প্ৰকল্পৰ জৰিয়তে আগবঢ়োৱা পাঠ্যক্ৰম সেৱালৈ তোমালোকক স্বাগতম জনাইছোঁ। সুপ্ৰভাত ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক ভালেই আছা। মই তোমালোকৰ বিজ্ঞান শিক্ষক ৰঞ্জন ভৰদ্বাজ শৰ্মা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ষষ্ঠ শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ চতুৰ্থটো অধ্যায় পদাৰ্থসমূহৰ শ্ৰেণী বিভক্তকৰণ পাঠটি আলোচনা কৰিম। এই পাঠটোৰ পৰা তোমালোকে শিকিব পৰা মূল বিষয়বস্তুকেইটা হৈছে আমাৰ চাৰিওফালৰ বস্তুবোৰ আৰু পদাৰ্থ ধৰ্মবোৰ, যেনে বাহ্যিক ৰূপ, কঠিনতা, দ্ৰৱণীয় নে অদ্ৰৱণীয়, স্বচ্ছতা আদিৰ বিষয়ে জানিব পাৰিবা। আহা তেন্তে আমি আজিৰ পাঠ আৰম্ভ কৰোঁ। আজি আলোচনা কৰিবলগীয়া বিষয়বস্তুটো হৈছে আমাৰ চাৰিওফালৰ বস্তুবোৰ। তোমালোকে মোক তোমালোকৰ চাৰিওফালে থকা কিছুমান বস্তুৰ উদাহৰণ দিয়াচোন। হয়, তোমালোকে ঠিকেই ভাবিছা। সাধাৰণতে সচৰাচৰ আমি দেখি থকা বস্তুবোৰেই যেনে চকী, চাইকেল, ৰন্ধনৰ বাচন বৰ্তন, কিতাপ, কাপোৰ কানি, পুতলা, পানী, শিল আদি বহুতো বস্তু দেখিবলৈ পাওঁ, হয়নে? এই সকলোবোৰ বস্তুৰ আকৃতি, বৰণ আৰু ব্যৱহাৰ বেলেগ বেলেগ। এনেদৰে আৰু তোমালোকে তোমালোকৰ চাৰিওফালে চোৱা আৰু গোলাকাৰ বস্তুবোৰ বাছি উলিওৱা। এই তালিকাত ৰবৰৰ বল, ফুটবল আৰু মাৰ্বল গুটি অন্তৰ্ভুক্ত হ'ব পাৰে। মোটামুটিভাৱে গোলাকাৰ বস্তুবোৰ যদি আমি তালিকাভুক্ত কৰোঁ, তেন্তে আমাৰ এই তালিকাত আপেল, কমলা, মাটিৰ কলহো অন্তৰ্ভুক্ত হ'ব পাৰে, হয়নে? এতিয়া আমি গোলাকাৰ বস্তুবোৰ যেনেদৰে ভাগ কৰিছোঁ, ঠিক তেনেদৰে প্লাষ্টিকেৰে নিৰ্মিত বস্তুবোৰ ভাগ কৰি চাওঁ আহাচোন। এই ভাগবোৰত প্লাষ্টিকৰ বাল্টি, টিফিন বাতি, পুতলা, পানী ৰখা পাত্ৰ, নলী আদি বিভিন্ন বস্তু অন্তৰ্ভুক্ত হ'ব পাৰে। বস্তুবোৰক ভাগ কৰিবলৈ কিমান যে উপায় আছে! আমাৰ চাৰিওফালে থকা বস্তুবোৰক এনেদৰে বিভিন্ন ভাগত ভাগ কৰিব পাৰোঁ, কিয়নো ইহঁত এটা বা ততোধিক পদাৰ্থৰে গঠিত। এই পদাৰ্থবোৰ কাঁচ, ধাতু, প্লাষ্টিক, কাঠ, কপাহ, কাগজ, মাটি বা বোকা হ'ব পাৰে। এতিয়া তোমালোকে তোমালোকৰ কিতাপৰ 26 নং পৃষ্ঠাত দিয়া চোৱাচোন, তালিকা 4.1 কি দিছে তাত? বস্তু আৰু সেইবোৰ কি পদাৰ্থৰে গঠিত। বস্তু বুলি দিয়া ঠাইত কি লিখিছে? কাঁহী থাল গঠিত হোৱা পদাৰ্থ কি বুলি দিছে? কাঁহ, পিতল, ষ্টীল, কাঁচ, প্লাষ্টিক, অন্যান্য, হয় নহয়? এইবোৰ পদাৰ্থৰে কি কি গঠন কৰিব পাৰি? কাঁহী আৰু থাল। ঠিক তেনেকৈ 2 নম্বৰটো কি দিছে? কলম। কলম কি কি পদাৰ্থৰে গঠিত? প্লাষ্টিক থাকে, হয় নহয়? আৰু কি থাকে? ধাতু। ঠিক তেনেকৈ তোমালোকে কি ল'ব পাৰা? কাগজ। কাগজ কিহৰ পৰা বনাওঁ আমি? কিহৰ পৰা? বাঁহৰ পৰা, হয়নে? তেনেদৰে ঠিক তোমালোকে আৰু কিছুমান তেনেদৰে কৰিবাচোন। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ বিষয়বস্তুটো বুজি পালা বুলি আশা কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালা, তেন্তে আমাৰ ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। লগতে যদি বুজি নোপোৱাৰ কোনো প্ৰশ্ন থাকে, তেন্তে কমেণ্ট বক্সত গৈ প্ৰশ্নসমূহ লিখি আমালৈ প্ৰেৰণ কৰিবা। নতুন এটা বিষয়বস্তু লৈ তোমালোকৰ মাজলৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ক্লাছটো ইমানতে সামৰিছোঁ। ধন্যবাদ।